Hello friends, welcome to my YouTube channel Health Tips Ikbal. পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো বন্ধু বান্ধৱী সকল। আজি এটা ফাঙ্গাল ইনফেকশনৰ ভাল এটা মলমৰ বিষয়ে কথা পাতিম। আপোনালোকক স্ক্ৰিনত ধুনিয়াকৈ দেখুৱাইছো Alderm+cream। মই স্ক্ৰিনত আপোনালোকক কম্পোজিশন ভালকৈ দেখুৱাইছো। Alderm+cream বহুত ভাল ফাঙ্গাল ইনফেকশনৰ কাৰণে। Alderm+ত কি কম্পোজিশন দিয়া হৈছে, তাৰ প্ৰাইস কি, কোম্পানী কি, গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম। আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে ভিডিঅটো চাব। মই ইকবাল হুছেইন, কমিউনিটি মেডিকেল সাৰ্ভিস এণ্ড এসেনশিয়াল ডাক ট্ৰেইনাৰ। বন্ধু বান্ধৱী সকল, আপোনালোকে স্ক্ৰিনত ধুনিয়াকৈ দেখি আছে ইট্ৰাকোনাজল দিয়া হৈছে, যেটো এন্টি ফাঙ্গাল হিচাপে কাম কৰে, ফাঙ্গাল নষ্ট কৰে। অফ্লক্সাচিন এন্টিবেক্টেৰিয়েল হিচাপে কাম কৰে, বেক্টেৰিয়া গ্ৰ হ'ব নিদিয়ে, বেক্টেৰিয়া নষ্ট কৰে। অনিডাজল বেক্টেৰিয়েল হিচাপে কাম কৰে। ক্লোবেটাসল এন্টি হিস্টামিনিক হিচাপে কাম কৰে, এন্টি এলাৰ্জি হিচাপে কাম কৰে, ষ্টেৰইড মেডিচিন হয়। বন্ধু বান্ধৱী সকল, Alderm+ত যি কম্পোজিশন দিয়া হৈছে, অতি সোনকালে যদি ফাঙ্গাল ইনফেকশন হৈছে, গা হৈ গৈছে, পানী ওলাই আছে, খজুৱাই আছে, কম সময়ৰ ভিতৰত গা শুকাই যাব, ভাল পাই যাব, খজুৱতিও কমিব। আপোনালোকক মই স্ক্ৰিনত দেখুৱাইছো কেনেকুৱা ধৰণৰ ফাঙ্গাল ইনফেকশন হলে Alderm+ লগাব পাৰিব, বা যিকোনো ধৰণৰ স্কিনৰ ডিজিজ হলে, শৰীৰৰ যিকোনো ঠাইত গা হৈ গৈছে, খজুৱাই আছে, গা শুকুৱা নাই, তেনেকুৱা কণ্ডিশনত Alderm+ লগাব পাৰিব। কাৰণ ইয়াত এন্টিবায়োটিক দিয়া আছে, গা শুকাব। ইট্ৰাকোনাজল দিয়া আছে, ফাঙ্গাস কিল কৰিব। তাৰপিছত ক্লোবেটাসল আছে, এন্টি হিস্টামিনিক হিচাপে কাম কৰে, এলাৰ্জি হিচাপে কাম কৰে, খজুৱতি কমিব। বন্ধু বান্ধৱী সকল, বেক্টেৰিয়েল যিকোনো বেক্টেৰিয়াৰ কাৰণে শৰীৰৰ যিকোনো স্থানত গা হৈ গৈছে, গাটো শুকুৱা নাই, খজুৱাই আছে, তেনেকুৱা কণ্ডিশনত Alderm+ লগাব পাৰিব। 5 বছৰৰ পৰা বৃদ্ধলৈকে লগাব পাৰিব। Alderm+ ডেইলি দুবাৰকৈ লগাব পাৰিব, 7 দিন বা 10 দিন, ৰাতিপুৱা এবাৰ, ৰাতি এবাৰ। য'ত ইনফেকশন হৈছে তাত লগাব। প্ৰথমত হাত ভালকৈ ধুই দিব, পৰিষ্কাৰ কৰি ল'ব, তাৰপিছত হাতত লৈ লগাব পাৰিব। Alderm+ত এটা টিউবত 15 গ্ৰাম থাকে আৰু তাৰ মূল্য হ'ল 85 ৰুপিজ, আৰু কোম্পানী হ'ল এলকসমা। এই ক্ৰীমটো যদি আপোনাৰ ঠাইত নাপায়, তেনেহ'লে মই দেখুওৱা ধৰণে যেনেকুৱা কম্পোজিশন আছে, সেম কম্পোজিশনৰ যিকোনো ফাৰ্মাচীৰ পৰা যিকোনো কোম্পানীৰ ললে হ'ব। মাত্ৰ 7 দিনৰ ভিতৰত আপুনি ভাল পাই যাব। যদি 7 দিনৰ ভিতৰত ভাল নাপায়, তেনেহ'লে এজন চিকিৎসকক দেখুৱাব, লগত এন্টি ফাঙ্গাল